ইভা আর ভিশন নিউজ আজ যা 2013 জানুয়ারি 28 তারিখ সোমবারের খবর। আই আনসারি আর আই জনি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। তারন মিলিটারি অফিসার মিস্টার পপিত খয়েদে তারন ফাঁসিদ রঙ্গা কলরে বর্মাত ফেরা নদী দেশের ভিতরে ফিশারের হামদন বাতু হামগরি আনতিবারও কমইব। থাইলেন্ডৰ ছিকিউৰিটি ফৰ্চে দৰিয়াতে আৰু 90,000 ৰোহিংগা ৰেফিউজি তুলি আনে ইনটি হাইট দুজন মৰত 6 জন মেলা হোৱা আঢ়াইজন গুড়া ফইন বেছি ইচ্ছান নৰমৰত দে বিয়াৰামৰ হালত আইকাবৰ ভূমি ফাৰাৰ মুছলমান এলেকাতি আইদে গোলাগালৰ মাজে বেছ ফাই বুলি তৰক কলে বয়ান দিয়ে জেনেনৰ তাকিদ কৰি অৰে আৰকানৰ হুকুমতে মিছা খবৰ বুলি অৰে এলান দিয়ে। বামিছ মুছলিম ইউথ ফৰ হিউমেন ৰাইট এণ্ড জাষ্টিছ গ্ৰুপে বাৰ্মাৰ প্ৰেচিডেণ্ট অফিচতে আৰকান ৰোহিংগা শ্বহীদ কলৰে বনাৱতী লিষ্ট বনাই এলান গুজিলে ইয়ানৰে ইংকাৰ দে নাৰাজ বয়ান গুজি খেলা বুলি হলি বাৰ্মায়ে অচল শ্বহীদ কলৰে লুৱাই পেলাই হম শ্বহীদ বুলি দুনিয়াৰে শুনাই থাইলেণ্ডৰ হুকুমতে হৈয়ে দে জেংগুৰি ৰোহিংগা কল জান বাচাই দেশ পেলাই আইজাৰ গৈ ইনৰ শান্তিল্লা আছিয়ান দে বেনেলকো আমি মিলিয়ে নে হাল গৰম চা। থাইলেণ্ডৰ ফৰেন মিনিষ্টাৰ চৰা ফাঙে বয়ান গুজে দেখি বাৰ্মাৰ গভৰ্ণমেণ্টতে ৰোহিংগা কলৰ ফুৰাজ জিম্মা লোৱা ফুৰিব আৰু ৰোহিংগা কলৰে চিটিজেনশ্বিপ দিয়া ফুৰিব জাহানৰ দে মালৰ গ্ৰেণ্টি দিয়া ফুৰিব বাদে জিনে হামলা কৰে আৰু ধমকি দিয়ে এই নতিও হেফাজত কৰা ফুৰিব। মণ্ডল হুকুমতে মদ্ৰাছাৰ মলিয়ক কলৰে আৰু মছজিদৰ মতৱল্লিক কলৰ হুকুমতৰ ইজাজত চাৰা খন মদ্ৰাছাত ইছলামী ফান্না নফৰাব বুলি বন চাইন দিবল্লা হুকুম গজ্জি। থাইলেণ্ড ৰেনং আৰু জিয়ালৰ মাজে জিন সবচাৰা ৰোহিংগা ৰেফিউজি আছে ইন বেছি মায়ুচৰ হালতৰ মাজে আছে যেন নেকি তাৰাৰে তিচৰা মূলকত নিজাইব দিয়া আনৰ হন আইচা নকৰে। মণ্ডু বাগনা থাৰ্য বিন্যা অজ্ঞাত বুলি কৰে আমিৰ চাপ নিজৰ গৰু চৰাতে গিয়ে এন উত্তম মাজে মগৰ ফান সোধন লৈ নাচাকা সোধন লৈ বালাজৰি গৰুৱা নিজাতে গুচাই গিয়ে তবলি কৰে আমিৰ চাপ নিজাতে গৈ নদৰাৰ তবলি কৰে আমিৰ চাপৰ গুলি মাৰি মাৰি ফেলাই তারা লাস্য নিজেদি গোসাইয়ে বাগগুণাত মানুষ বেশি অনজরিয়া লাস্য নিজেদি গই না পারে তারা ওয়াপিস যাই বা দেনা সাকার হদন লাগছে এখন বাগগুণাত বেশি চলে চলে। থাইল্যান্ডত হচ্ছে রোহিঙ্গা রেফিউজি হদন জিনরে মিলিটারি অফিসার তিনজনে বেছি ফেলাই ইনরে বাসালি ভেজি থাইল্যান্ডর মানছে তারারে বেশি মদত গজি আর তারার লাগলি থাই ইসলামিক ব্যাঙ্কত 2 মিলিয়ন লতি থিয়া জামাওয়ে।